ঘৰত নিজে বনাই বনাই খাই আমনিও লাগে নহয় দিয়কচোন, আপোনালোকৰ লাগেনে? আচলতে ক'ৰবাত এদিন নহয় এদিন খাবলৈ যাবলৈ বৰ ভাল লাগে, আৰু সেইকাৰণে আজি আহিলোঁ আমাৰ মানে পল্টন বজাৰৰ ওচৰতে থকা ৰাজমহল হোটেললৈ। আৰু মই ৰাজমহল হোটেলৰ ভিতৰৰ পৰিৱেশ দেখুৱাই আছোঁ। আচলতে বহুত পুৰণি এখন হোটেল হয় ৰাজমহল, আৰু ইয়াত দেখিছে ভিতৰৰ পৰিৱেশ ইমান ধুনীয়া, আহিয়েই খুবেই ভাল লাগিলে। চাইলেণ্ট মিউজিক বজাই থৈ দিয়ে, বৰ ধুনীয়া মিউজিক, আৰু ইয়াত ধুনীয়াকৈ সজাই থৈ দিছে ডাইনিংবোৰ, বৰ ভাল লাগিছে। আহি সোমাই আচলতে পৰিৱেশটো একদম মোহিত কৰি দিছে, দেখিছেনে ইমান ধুনীয়াকৈ সজাই থৈ দিছে। আপোনালোককো দেখুৱাইছোঁ, আমাৰ লগতে আমি যিহেতু আহিলোঁ, ভিতৰৰ পৰিৱেশটো যিখিনিয়ে দেখা নাই তেওঁলোকেও এবাৰ চাই লওক। দেখাখিনিৰ কথা নকওঁ বাৰু, কাৰণ আমিও প্ৰথম আহিছোঁ আজি, আহিয়ে সেইকাৰণে বহুতে ভাল লাগিছে পৰিৱেশটো দেখি। আৰু এয়া আমি ষ্টাৰ্টাৰ হিচাপে খাবলৈ লৈছোঁ বেবিকৰ্ণ খাই মই ভাল পাওঁ, মানে কৰ্ণ খাই কিনে ময়ো ভাল পাওঁ, বাবায়ো ভাল পায়, আৰু সেইকাৰণে প্ৰথমতে ষ্টাৰ্টাৰ আমি বেবিকৰ্ণ ল'লোঁ মানে। আৰু কিবাকিবি দিছে তেওঁলোকে ষ্টাৰ্টাৰ, খাই খুবেই ভাল লাগিছে, কাৰণ নিজৰ পচন্দৰ বস্তু যিহেতু খাবলৈ ভাল লাগিব নহয় দিয়কচোন। আৰু ইয়াত পূৰা জুতি লৈ আছোঁ, আৰু তাৰপিছতে আহিব মেইন থালি, আৰু ইয়াত আহি গ'ল মেইন থালি, মানে ভাত লগতে ৰুটি, এইটো ৰুমাল ৰুটি আছিলে নে কি আছিলে জানো, মই মেনু চোৱাই নাই অৱশ্যে, এওঁলোকে চাই কিনে দিছে, দেওৰ, মই, বাবা আৰু আমাৰ এওঁ, আমি কেইজনে আহিলোঁ আজি মানে ডিনাৰ কৰিবলৈ। আৰু ইয়াত বাবা মানে চাই আছে ক'ত কি আছে বস্তুবিলাক, এতিয়া সি মানে চেনীৰ পেকেটবোৰ লাৰি চাইছে কৈ পিনে। আৰু ইয়াৰ পৰিৱেশবোৰ আপোনালোককো দেখুৱাইছোঁ, আচলতে সঁচাকৈ বহুতেই ভাল লাগে, আৰু খোৱাখিনিও ইমান ধুনীয়াকৈ বনাইছিলে, বহুত টেষ্টেড আছিলে, খাবলৈ বহুত ভাল লাগে। আৰু যিটো ডিচিপ্লিনত সজাই তেওঁলোকে থৈ দিছে বহুত ভাল লাগিছে, আছে ফটো ষ্টেণ্ডো আছে, মানে চেল্ফি ষ্টেণ্ডে হওক বা ফটো ষ্টেণ্ড আজিকালি থাকেই, সেইবিলাক দোকানতে হওক হোটেলতে হওক বা মলতে হওক সকলোতে চেল্ফি ষ্টেণ্ড দিয়ে। পৰিৱেশটো খুবেই ভাল লাগিলে, আপোনালোককো দেখুৱালোঁ আমাৰ লগতে, কেতিয়াবা আহিব লাগে এনেধৰণে, আহিলে মনটোও ভাল লাগে আৰু বেলেগৰ হাতৰ সোৱাদো ল'ব পাৰি খাবলৈ, নহয় জানো নিজেনো কিমান বনাই বনাই খাব, গতিকে সময় পালে আহিব আপোনালোকো কেতিয়াবা। মই আজি খালোঁ, ল'লোঁ, এতিয়া গৈ কিনে ধুনীয়াকৈ শুলেই হ'ল। বাই বাই আজিলৈকে।